অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰ্ষা ৰাণী বিষয়াই এটি ভিডিঅ'ক লৈ দুখ প্ৰকাশ কৰিছে। ৰাষ্ট্ৰীয় প্ৰেক্ষাপথত অসমৰ বিহুক চূড়ান্ত অপমান। দেশৰ ৰাজধানী দিল্লীত চৰকাৰী অনুষ্ঠানতেই বিহু নৃত্য কৰা হ'ল ভুলকৈ উপস্থাপন। ঢোল ঢুলীয়া আৰু নাচনীৰ পোচাকক লৈও ৰাজ্যজুৰি সৃষ্টি হৈছে বিতৰ্কৰ। মালদ্বীপৰ ৰাষ্ট্ৰপতিক আদৰণি সময়ত বিহুক বিকৃত ৰূপত উপস্থাপনৰ অভিযোগ একাংশৰ। ইয়াকে লৈ অভিনেত্ৰী বৰষা ৰাণী বিষয়ে নিজৰ ছ'চিয়েল মিডিয়াৰ হেণ্ডেলত এটা ষ্টৰী আপডেট দি বিহুক অপমান কৰাৰ কাৰণে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁ সেই ষ্টৰীটোত লিখিছে যে বিহু অসমৰ লোক সংস্কৃতিৰ এই ভুল ব্যাখ্যা অসমীয়া সমাজৰ বাবে এক বৃহৎ অপমান।